Hello everyone, welcome back to my channel. Pun prathome hokololoi borino shubhechha thakil aru etia ami bohi asu ak phale aji baide aru bhagin hota hise gotike atai mili ami ekeloge ak phale bohi asu gotike video tu ki ki korim dekhai rahim agoloi sai rakhibo Christmas কারণে নিজৰ ৰুমটো অলপকৈ হজাইছে আপোনালোককো দেখালো কেনেকুৱা লাগিলে জনাব এয়া Christmas tree টাই নিজে বনাইছে আৰু গুটে ৰুমটো টাই নিজে ধুনিয়াকৈ হজাই ৰাখিছে এইফালে আমাৰ ইমনে বেয়া কৰিবলৈ আহিছে গটিকে টাই ৰুমটো অলপকৈ আপোনালোককো দেখুৱাই দিলোঁ বহিয়ে ভাল লাগে গটিকে সকলো মিলি জুইছৰত বহি আছো আৰু এফালে বয়লা মাংস পুৰি আছে আৰু জুইত পুৰা বয়লা মাংস খাবলৈ হসা কৈ বহুত ভাল লাগে আৰু এফালে গাহৰি বইল কৰি থোৱা হৈছে গাহৰি বনাব আৰু এফালে পাকৰ ভিতৰত বাইৰে আকৌ বয়লা মাংস বেলেগ কৰি বনাবলৈ ৰেডি কৰিছে এয়া আমি ফ্ৰাই কৰিছে Boila pura mangkho ready hoy gol. Boila pura khai asu. Aru ifale baidoe bonua boila mangkho pura ready hoy goise. Aru eya joi usorot gahori bonai ase. Aru bhat dal hoy gol. Aji imani gotike khai lo. যদি পাৰো ভালকৈ আপোনালোকক দেখাম চাই থাকিব এতিয়া ৰাতি 10টা বাজিলে খাইব আজৰিলো আৰু বাকিখিনি ভিডিঅ' কৰা নহয় থাকিব কৰিবলৈ আৰু মই ভাবিছো ভিডিঅ'টো আজি ইমানলৈ হেক কৰো যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেন্ট কৰিব আৰু ভিডিঅ'টো হেকলৈ ইছমাৰ বাবে সকলোলৈ বহুত বহুত ধন্যবাদ থাকিল বাই বাই গুড নাইট